First rate on the plane, we're flying to the mountain, all across the ocean, and there we go again. Walking in the streets, lost in new places. So hello YouTube and welcome back to a new video. Aru etia hoise 12:25 aru aji hoise aji pura Durga Puja start hoise. So etia goi asu ami ei no bike khonor number plate laga bole jeneke last video tu moi dekhaisilu moi nijor notun bike khon dekhalu to aji actually number tu agote paisilu কিন্তু নম্বর প্লেটটো আজিকালি কি হয় শ্ব'ৰুমৰ পৰাই ল'ব লাগে এনেইতো বাইকখন যেতিয়া ডেলিভাৰী লোৱা তেতিয়াই নম্বৰ প্লেট লগাই দিয়ে আজিকালি নিয়মমতে কিন্তু মই একচুৱেলি বাইকখন কিনিছিলোঁ বঙাইগাঁও শ্ব'ৰুমৰ পৰা আৰু মই নম্বৰ প্লেটটো লগাইছোঁ চিৰাং ডিষ্ট্ৰিক্টৰ তো সেইকাৰণে মই টি আৰ চি লৈছিলোঁ টেম্পৰেৰী ৰেজিষ্ট্ৰেশ্যন লৈ নিজে চিৰাঙত নম্বৰটো ল'লোঁ ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ আৰু সেই নম্বৰটো আকৌ মই কাগজখিনি দি দিলোঁ নিজৰ শ্ব'ৰুমত আৰু শ্ব'ৰুমে অৰ্ডাৰ কৰিলে নম্বৰ প্লেটটো আৰু তেওঁলোকে মোক ফোন কৰিছিলে যে নম্বৰ প্লেটটো আজি আহি গ'ল তো সেইকাৰণে নম্বৰ প্লেট লগাব গৈ আছোঁ তো এইখিনি হৈছে মেইন চাপাগুড়ি টাৰ্ণিং আৰু ইয়াৰ পৰা আমি এতিয়া ৰাইট টাৰ্ণ ল'ম টু বঙাইগাঁও তো আজি পূজাৰ ফাৰ্ষ্ট পূজা কিন্তু এতিয়া মই পূজা চাব অহা নাই এতিয়া জাষ্ট মই নম্বৰ প্লেট লগাব আহিছোঁ কাৰণ মোৰ অফিচৰ কামো আছে জাষ্ট এতিয়া লাঞ্চ ব্ৰেক কাৰণে পটাপট ভাবিলোঁ নম্বৰ প্লেটটো লগাই যাওঁ কাৰণ ইহঁতি ইভিনিং শ্ব'ৰুম ইভিনিং 5টামান বজাত বন্ধ হৈ যায় আজি বতৰটো তামাম কৰিছে আৰু মই এটা কথা কৈ দিওঁ যে তিনিচুকীয়া তাৰপিছত ডিব্ৰুগড় যোৰহাট শিৱসাগৰ সেইফালে পূৰা বৰষুণ দি আছে আৰু এইমাত্ৰ মোক এজন কলিগে ক'লে গুৱাহাটীতো অলপ অলপ বতৰ মানে বেয়া বৰষুণ চৰষুণ দি আছে আৰু ইয়াতো চোৱা বতৰ চোৱা ৰাতিপুৱা একদম ধুনীয়া ৰ'দ ওলাইছিলে আৰু এতিয়া টিপটি বৰষুণ পৰিছেই মানে মই হেলমেটৰ ৱাইজাৰত মানে দুই তিনি ড্ৰপ পানী আছে তো কি বা হয় নাজানো আৰু আৰু গাই শুনিছানে ঢাকি মাত এয়া এইখিনিতে এটা মণ্ডপো আছে আৰু এইখিনি হৈছে মাৰুতি সুজুকি শ্ব'ৰুম আছে এইখিনি জেগাত ৰ'লিং মিল বুলি কয় জেগাটুকু আৰু কালি আমি একচুৱেলি ৰাতি ডিনাৰ কৰিব আহিছিলোঁ আমি ফুল ফেমিলি মই মা আৰু শ্বেতা তো ইয়াত আহিছিলোঁ এখন নতুন খুলিছে জলি মেক্স বুলি এখন আছে মাল্টিপ্লেক্স এটা আছে মানে চিনেমা হল এটা আছে ইয়াত বঙাইগাঁৱত তো তাতে তাৰ ওপৰ ফ্ল'ৰত খুলিছে জলি ডাইন নতুন ৰেষ্টুৰেণ্ট আমি খাব আহিছিলোঁ কিন্তু আমি আহোঁতে লেট হৈছিলে এৰাউণ্ড 9:30 বাজিলে তো আমি ভাবিছিলোঁ যে বন্ধেই হ'ব নেকি বাট আমি লাষ্ট মানুহ আছিলোঁ আৰু পালোঁ যেন তেন কিন্তু এজ পাৰ দ্য মানে গভৰ্ণমেণ্ট গাইডলাইন অসমৰ গাইডলাইনৰ মতে প্ৰথমতে হেমন্ত দাই কৈছিলে যে 9:00 মানে বন্ধ হৈ যাব ৰেষ্টুৰেণ্টবিলাক ডিউৰিং পূজা কিন্তু কালি আকৌ এটা ক'ৰবাত এটা পোষ্ট দেখিলোঁ বঙাইগাঁও নাও বুলি এটা মানে পেজ আছে ইনষ্টাগ্ৰাম মানে ফেচবুক তাত দেখিলোঁ যে সেইটো এতিয়া 10:30 হৈ গৈছে চ' গাইজ তোমালোকে তো 10:30 মানে ৰেষ্টুৰেণ্ট খোলা থাকিব দেন অলপ ভাল হৈছে আৰু কাৰণ 9:00 বহুত জল্দি হৈ যায় বাট ষ্টিল আই উইল ৰিকুৱেষ্ট এভৰি ওৱান যে যোনে যোনে যোৱা নিজৰ প্ৰট'কলছবিলাক মানি চলিবা হা যে হাত চাত ধোৱা মাস্ক লগোৱা সেইখিনি মানি চলি বাকী যি ফুটি আছে কৰিবা কাৰণ আই আণ্ডাৰষ্টেণ্ড কি মানে ইমান ৰেষ্ট্ৰিক্ট কৰাটো নিজক পচিবল নহয় মই নিজেই গম পাইছোঁ এতিয়া যেনেকৈ ফুৰা চিকা কৰিবলৈ পৰা নাই কিমান অৱস্থা বেয়া হৈ গৈছে কিন্তু আমি গম পাইছোঁ ফিলিংটো চবৰে কিন্তু ষ্টিল কাৰণ বেমাৰটোতো কমা নাই বেমাৰটো আছেই এতিয়া বেমাৰটো আৰু মানে কাৰ হৈছে কোনো গম নাপায় চবেই মানে এতিয়া খুলি দিছে চব মানুহ মানে মুভমেণ্টটো ফ্ৰী হৈ গৈছে কিন্তু ষ্টিল বেমাৰটো আছে চ' সেইকাৰণে নিজৰ প্ৰিকচনটো নিজে ল'বা আৰু বাকীটো আৰু ভগৱান ভৰসে চলি আছে কিন্তু হাতখন চেনিটাইজ কৰা মাস্ক লগোৱা যি টি বস্তু টাচ নকৰা সেইবিলাকতো আমাৰ হাততে আছে তো সেইটো বস্তু আমি কৰিব পাৰোঁ বাকী যোনখিনি আমাৰ হাতত নাই সেইটোতো আৰু ভগৱানৰ ওপৰত আৰু ইয়াত এখন নতুন ৰেষ্টুৰেণ্টো খুলিছে এইখন মাতৃ ৰেষ্টুৰেণ্ট এইখন নতুনকৈ অ'পেনিং হৈছে পূজাত চাগে তো এইখনতো আহিব পাৰা আমিও ট্ৰাই কৰিম আজিকালি বঙাইগাঁৱত তামাম ৰেষ্টুৰেণ্ট খুলিছে মানে ৰেষ্টুৰেণ্ট শ্বপিং কৰাৰো মানে এটা ভিডিঅ' দিব পাৰিম যদি লাগে কমেণ্ট ছেকশ্যনত জনাবা গাইজ যে বঙাইগাঁও ৰেষ্টুৰেণ্ট শ্বপিং কৰিব লাগে নেকি কাৰণ বহুত ৰেষ্টুৰেণ্ট আছে কিন্তু একচুৱেলি কথাটো হৈছে কি আগতে আমি যেতিয়া কলেজত আছিলোঁ মই আৰু শ্বেতা বহুত ৰেষ্টুৰেণ্ট শ্বপিং কৰিছিলোঁ কিন্তু তেতিয়া তেনেকৈ ভিডিঅ' ব্লগ বনোৱা নাছিলোঁ কিন্তু আজিকালি কিন্তু এতিয়া আকৌ কি হৈছে মানে ৱেইট বাঢ়ি গৈছে খানা চানা খাই ৱৰ্কআউট নাই তো আজিকালি ৰেষ্টুৰেণ্ট শ্বপিং কৰিবলৈ ভয়ে হৈছে আমাৰ কাৰণে বেছি খানা চানা খাই দিলে আকৌ এনেই ৱেইট বাঢ়ি আছে আৰু যদি বাঢ়ি যায় সেইকাৰণে ভয় লাগে চ' গাড়ী এইখন চোৱা নতুন গাড়ী এখন দেখিছোঁ BMW X7 ৱাও তামাম চ' আজিকালি বঙাইগাঁওতো BMW লৈ ঘূৰি ফুৰে মানুহে BMW X7 ৱাও একদম নতুন গাড়ী চোৱা নম্বৰ প্লেটে নাই এতিয়ালৈকে
আৰু মজা মজা এখন কিমান বা দাম আছে মই ইমান আইডিয়া নাই রে লাক্সারি কার বিলাকর BMW X7 X-Drive 30D ওয়াও মজা লাগিছে এখন দে BMW X7 এখন SUV নিচিনা লাগিছে গাড়িখন তো মোটামুটি তো 50 লাখ প্লাস হব এখন 50 লাখের উপর হব কিনবলে তো মানে সাধ্য নাই আর চাওঁ আর গাড়িখন তামাম লাগিছে কিন্তু রে মজা লাগিছে এখন আর এখন দ্য অনলি ফ্লাইওভার ইন বঙ্গাইগাঁও চাব পড়া বীর শিলারাই ফ্লাইওভার ধুনিয়া লাগে এখন রাতে মানে মজা লাগে দুই সাইডে একদম লাইট লগাই দিছে এই যান দেখিছে স্ট্রিট লাইট বিলাক এই স্ট্রিট লাইট বিলাক মানে এই LEDs লগাই দিছে মিডিয়ায় রোল করে বহু ধুনিয়া লাগে দেখাত আগর ভিডিও দেখাইছো মই আইবাটনও দি দিম সাবা এ গাড়ি লো আইছিল তেতিয়া মই দেখাইছিল এনেকে দিনত ইজ দ্য ফার্স্ট টাইম মই এনেকে ব্লগ করছো দিনত ইমান দিন হয়ে গেল বঙ্গাইগাঁও থাকা অলমোস্ট মোর দেন 7 ইয়ার্স হয়ে গেল কিন্তু এনেকে ফার্স্ট টাইম আজি মই দিনত এনেকে ব্লগ করছো দিনত সদায় অফিসতে বিজি থাকো আর কেউ ব্লগ করার ইঙ্গ চান্স না পাও আজি ভাবিল যে আজি মই ব্লগ করো কারণ যেহেতু মই নাম্বার প্লেট লগাব গেছো আর মই হেলমেটটো মানে মাইকটো ধুনিয়াকে ফিট করে রয়েছো আর একদম মাউন্ট সাউন্ডবিলাক সব ওকে জাস্ট গোপ্রোটো লগাইছো আর গুছিয়ে আইছো এবার এটা অ্যামেজন সেল আইছিলে হ্যাঁ গাইজ তোমালোকে একটা কথা কব পাহরিছো অ্যামেজন সেল আইছিলে সেলত মই বহুত কিবা কিবি কিনিছো আর একটা মজা সারপ্রাইজ আছে তো সেই বস্তুটো মানে আজিলাকে আহি পোৱা নাই কিছু বস্তু আহিছে কিছু বস্তু আহি পোৱা নাই তো আহি পালে মই তোমালোকৰ লগত দেখাম এইটো এটা বেলেগকে ভিডিও বনাম ঘৰৰ পৰা সো এটা পাইছো সো এইটো বাজাজ শোরুমৰ এইটো হৈছে ওয়ার্কশপ হয় আৰু শোরুমটো সিফালে আছে আৰু মোৰ নাম্বাৰ প্লেটটো সিফালে পাম এইখন চোৱা চম্পক বাজাজ দেখিছা নাই এইটো বাজাজ এইটো হয় তো ইয়াত এতিয়া মই বাইকখন ৰখাই লওঁ নাম্বাৰ প্লেটটো আহিছিলে মোৰ নাম্বাৰ প্লেট গাইজ হৈ গ'ল এতিয়া নাম্বাৰ প্লেট লগাম কিন্তু বাইক তাৰ আগতে বাইকখন সোমাব লাগে ভিতৰত আজিকালি এই শ্ব'ৰুমতে লগাই ন নাম্বাৰ প্লেটটো অঁ চ' গাইজ নাম্বাৰ প্লেট হৈ গ'ল তোমালোকক দেখালোঁ দেখিছা চাগে এইটো যাওঁ ঘৰলৈ আৰু নাম্বাৰ প্লেটটো আজিকালি কি হৈ গ'ল নাম্বাৰ প্লেটখন যেনেকৈ মই পালোঁ তো তেওঁলোকে ফটো চটো মাৰি পেলাই যেনে নাম্বাৰ প্লেট লগোৱাৰ ফটো চটো মাৰি পেলাই অনলাইন আপলোড কৰিছে DTO মেইন ছাইটত তাৰপিছত এখন কাগজ দিছে সেই কাগজখন গৈ আকৌ মই জমা কৰিব লাগিব নিজৰ DTOত তাৰপিছত মোটামুটি 15-20 দিনৰ পিছতে মই RCখন পাম মানে তো নিয়মটো হ'ল এইটো তো টিপটি বৰষুণ দিয়ে আছে আৰু মই পুৰা উইণ্ডশ্বিল্ডখন মানে ঢাকি লৈছোঁ আৰু মোৰ ফগি হৈ গৈছে উইণ্ডশ্বিল্ডখন মানে তো গাইজ কমেণ্ট কৰি ক'বাচোন কিবা যদি এনেকুৱা চলিউশ্যন আছে পুৰা মানে যেতিয়া মই উইণ্ডশ্বিল্ডখন পুৰা মানে বহাই দিওঁ মানে বন্ধ কৰি দিওঁ যেতিয়া উইণ্ডশ্বিল্ডখন পুৰা বন্ধ কৰি দিওঁ তো ফগি ফগি হৈ যায় মানে তো তাত কিবা চলিউশ্যন আছে নেকি গাইজ কমেণ্ট কৰি ক'বা কি ভিৰ ৰে বাপ ৰে আচলিত ভিৰ দেখোন মই বঙাইগাঁও আহিছিলোঁ 2013ত আৰু এতিয়া 7 বছৰ হ'ল আৰু 7 বছৰত এনেকুৱা ডেভেলপমেণ্ট হৈছে বঙাইগাঁও মানে দেখিব মানে একদম আচলিত ডেভেলপমেণ্ট মানে ইউ কেন ইজিলি সি ইট মানে পুরো ভিজিবল হয় আর এই ডেভেলপমেণ্টটো একচুয়ালি লাস্ট 7 বছৰ পৰা কলে ভুল হব ডেভেলপমেণ্টটো একচুয়ালি হৈছে লাস্ট 3 ইয়ার্স মানৰ পৰা 3 ইয়ার্স মানৰ পৰা সাংঘাতিক ডেভেলপমেণ্ট হৈছে কি নাই এটা ৰিলায়েন্স ডিজিটেলৰ পৰা ধৰি ৰিলায়েন্স ট্ৰেঞ্জ তাৰপিছত বেলেগ বেলেগ মল খুলি গ'ল জলিমেক্স মাল্টিপ্লেক্স আছে ডমিনোজ খুলি গ'ল আৰু এটা ডাঙৰ এটা ইউনিভাৰ্চেল ষ্টুডিঅ'জ বুলি এটা ডাঙৰ এটা মল খুলি আছে এই চাপাগুৰি ওচৰত তো মানে সাংঘাতিক ডেভেলপমেণ্ট হৈছে মানে তো এতিয়া মানে বঙাইগাঁও ইজ এ ভেরি গুড প্লেস টু ষ্টে আৰু পুৰা ভিডিঅ'টো মই একচুৱেলি পেক কৰিলোঁ কিন্তু তোমালোকক যোনটো স্পেচিয়েল কথা কম বুলি প্লেন কৰিছিলোঁ সেইটো ক'বই নোৱাৰিলোঁ সব ভিউৱাৰ্ছক যোনে যোনে চাই আছে যোনবিলাক মোৰ ছাবস্ক্রাইবাৰ যোনবিলাক মোৰ ছাবস্ক্রাইবাৰ নহয় বাট ফ'ল' কৰে টু এভৰি ওৱান ৱাচিং দিছ ভিডিঅ' আই উইচ এভৰি ওৱান হেপী দুৰ্গা পূজা সো এইবাৰ মানে দুৰ্গা পূজাটো মানে বহুত বেছি ইম্পৰ্টেঞ্চ একচুৱেলি আছে মোৰ লাইফত একচুৱেলি আমাৰ গোটেই ফেমিলি তো আমি বহুত বেডলি মিছ কৰি আছিলোঁ একচুৱেলি দ্য ফান আৰু দুৰ্গা পূজা একচুৱেলি নিজৰ মোৰ যোনটো হোম টাউন হয় ডিগবৈ তাত মই বহুত বেছি এনজয় কৰোঁ কিন্তু এইবাৰতো এনেকৈ যাবলৈ অপৰ্চুনিটি নাপালোঁ বা এবাৰ পূজাও এনেকৈ হোৱা নাই সো সেইকাৰণে ভাবিলোঁ এবাৰ নাযাওঁ আৰু বঙাইগাঁওতে চাম পূজাটো তো তোমালোকে য'ত য'ত আছা ভালকৈ পূজা এনজয় কৰা স্প্ৰেড লাভ আৰু হেট ট্ৰিটবিলাক একদম বাহিৰত ৰাখিবা ডোণ্ট হিট এনি ওৱান চবক মৰম দিবা তো ঠিক আছে গাইজ উইথ ডেট ছেট আই উইল এণ্ড দিছ ভিডিঅ' হিয়াৰ যদি চাই ভাল পালা দেন লাইক কৰিবা কমেণ্ট কৰিবা কিবা সুধিব বিচাৰিলে আৰু চেনেলটো ছাপৰ্ট কৰিবলৈ গাইজ প্লিজ ছাবস্ক্ৰাইব কৰিবা
আৰু কি ক'ম, জাষ্ট এনজয় কৰা আৰু ষ্টে চেফ, ষ্টে হেল্ডি, ষ্টে আৱে ফ্ৰম কৰোনা এণ্ড ষ্টে ক্লিন, অ'কে? ইউ গাইজ হেভ এ গ্ৰেট ডে, এনজয় দুৰ্গা পূজা, আৰু আকৌ লগ পাম, টিল দেন, বাই বাই।